নমস্কাৰ প্ৰিয় দৰ্শক, মই পাঠ বৰা। এসপ্তাহৰ যুদ্ধবিৰতিৰ পিছত পুনৰ যুদ্ধ আৰম্ভ হৈছে হামাস আৰু ইজৰাইলৰ মাজত। নৱেম্বৰৰ 24 তাৰিখে যুদ্ধবিৰতি আৰম্ভ হৈছিল আৰু প্ৰথমতে যুদ্ধবিৰতি চাৰিদিনৰ কাৰণে আছিল আৰু তাৰ পিছত যুদ্ধবিৰতিৰ সময়সীমা বৃদ্ধি কৰা হৈছিল। কিন্তু পুনৰ কালিৰে পৰা অৰ্থাৎ ডিচেম্বৰৰ 1 তাৰিখৰ পৰা আক্ৰমণ আৰু প্ৰত্যাক্ৰমণ আৰম্ভ হৈছে। ইজৰাইল দৃঢ় প্ৰতিজ্ঞ হামাছক নিঃশেষ কৰিব, কেৱল গাজাৰ পৰাই নহয় হামাছক সমগ্ৰ বিশ্বৰ পৰা নিঃশেষ কৰিব। আৰু মাৰ্কিন যুক্তৰাষ্ট্ৰৰ পৰা প্ৰকাশিত এখন সংবাদ পত্ৰত প্ৰকাশ পোৱা মতে বেঞ্জামিন নেতানিয়াহু, ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে নিৰ্দেশ দিছে মছাদক যাতে যি এই আক্ৰমণ তীব্ৰতৰ কৰে, অৰ্থাৎ মছাদৰ যি দায়িত্ব, গোপনে আক্ৰমণ কৰাৰ যি দায়িত্ব, সেই তেওঁলোকৰ দায়িত্বও তেওঁলোককো নিৰ্দেশ দিয়া হৈছে গোপন আক্ৰমণো তীব্ৰতৰ কৰাৰ। কেৱল গাজাতে নহয়, হামাছৰ আন আন ঠাইত যিসমূহ শিবিৰ আছে বা যিসমূহ কাৰ্যালয় আছে, সেইসমূহ কাৰ্যালয়ো লক্ষ্য হিচাপে লোৱাৰ নিৰ্দেশ প্ৰদান কৰিছে বেঞ্জামিন নেতানিয়াহুৱে। হামাছ মূলতঃ সক্ৰিয় গাজা হামাছে পৰিচালিত কৰে আৰু হামাছৰ কাৰ্যালয় আছে এই মুহূৰ্তত ক'ব পাৰি কাটাৰত, তুৰ্কীত আৰু লেবাননত। হামাছৰ অৱস্থিতি থকা এইসমূহ দেশৰ চহৰসমূহকো লক্ষ্য কৰি লোৱাৰ নিৰ্দেশ দিছে বেঞ্জামিন নেতানিয়াহুৱে। 2012 চনত কাটাৰত হামাছৰ এক কাৰ্যালয় মুকলি কৰা হৈছিল, কিন্তু এই কাৰ্যালয় মুকলি কৰা হৈছিল মাৰ্কিন যুক্তৰাষ্ট্ৰৰ হস্তক্ষেপত। কাৰণ মাৰ্কিন যুক্তৰাষ্ট্ৰই বিচাৰিছিল হামাছৰ সৈতে এক বেক চেনেল আলোচনা, আৰু ইয়াৰ পৰিপ্ৰেক্ষিততে কাটাৰত যি কাৰ্যালয় 2012 চনত মুকলি কৰা হৈছিল সেই কাৰ্যালয় চলি আছে আৰু হামাছৰ বহুকেইজন শীৰ্ষ নেতা, এই সন্ত্ৰাসবাদী সংগঠনটোৰ বহুকেইজন শীৰ্ষ নেতা তেওঁলোক বৰ্তমান কাটাৰত আছে আৰু কাটাৰৰ পৰাই তেওঁলোকে পৰিচালিত কৰি আছে, কূটনীতি কাটাৰৰ পৰাই পৰিচালিত কৰি আছে গাজাত থকা হামাছৰ সদস্যসকলক বা আন আন নেতাসকলক। যদিহে এই মুহূৰ্তত টাৰ্গেটৰ কথা কোৱা যায়, কোন কোন বিশেষ হামাছৰ নেতাক লক্ষ্য হিচাপে বা হত্যা কৰাৰ পৰিকল্পনা কৰিছে ইজৰাইলে, আমেৰিকাৰ সেই সংবাদ পত্ৰখনত প্ৰকাশ পোৱা মতে একাধিক যি হামাছৰ নেতা, যিসকল নেতা গাজাত নাই বিদেশী ৰাষ্ট্ৰত আছে, তেওঁলোকক লক্ষ্য কৰি লোৱা হৈছে আৰু অনাগত সময়ত তেওঁলোকক এলিমিনেট কৰাৰ এক পৰিকল্পনাও ইজৰাইলে কৰিছে বুলি সংবাদ পত্ৰখনত প্ৰকাশ পাইছে। এয়া হৈছে ইজৰাইলৰ পৰিকল্পনা। আৰু যদি যুদ্ধৰ কথা কওঁ, এই যি যুদ্ধবিৰতি বন্ধ হোৱাৰ বা যুদ্ধবিৰতি সমাপ্ত হোৱাৰ সাময়িকভাৱে যি যুদ্ধবিৰতি আৰম্ভ হৈছিলে বহুকেইটা কাৰণত, আৰু সেই যুদ্ধবিৰতি সমাপ্ত হোৱাৰ মূল কাৰণটো ইজৰাইলে ক'ব বিচাৰে, হামাছে যুদ্ধবিৰতিৰ চৰ্তসমূহ সন্মান জনোৱা নাই আৰু ডিচেম্বৰৰ 1 তাৰিখে যুদ্ধবিৰতি ইজৰাইলে ভংগ কৰিলে কাৰণ হামাছে পুনৰ ৰকেট নিক্ষেপ কৰিছিল ইজৰাইলৰ ভূমিলৈ, আৰু এই হামাছে যিহেতু চৰ্ত মানি লোৱা নাই এই কথা কৈয়ে বা এই কথা কৈয়ে এক প্ৰকাৰ ইজৰাইলে পুনৰ আক্ৰমণ আৰম্ভ কৰিলে। আৰু গাজাত এতিয়া গাজাৰ আকাশ বতাহ পুনৰ মুখৰিত হৈছে গোলাবৰ্ষণৰ শব্দৰে, গাজাৰ আকাশ বতাহ পুনৰ আৱৰি ধৰিছে ক'লা ধোঁৱাই। যোৱা 24 ঘণ্টা যুদ্ধবিৰতিৰ পিছত যি পুনৰ আক্ৰমণ প্ৰত্যাক্ৰমণ আৰম্ভ হ'ল, এই আক্ৰমণ প্ৰত্যাক্ৰমণত গাজাত যোৱা 24 ঘণ্টাত পেলেষ্টাইনী লোক 200 জনৰ মৃত্যু হৈছে আৰু যিসকল লোক যোৱা 7 দিনত নিজৰ ঘৰলৈ ঘূৰি আহিছিল সেইসকলো, বিশেষকৈ নৰ্থ গাজাত, উত্তৰ গাজাত সেইসকলো পুনৰ আশ্ৰয় শিবিৰলৈ পলায়ন কৰা পৰিলক্ষিত হৈছে। ৰাষ্ট্ৰসংঘৰ বাহাত নৰক পৃথিৱীলৈ পুনৰ ঘূৰি আহিলে, হেল হেজ কাম বেক টু আৰ্থ, এই মন্তব্য ৰাষ্ট্ৰসংঘৰ। মন কৰিব, যেতিয়া যুদ্ধবিৰতিৰ পূৰ্বৰ যি অক্টোবৰৰ 7 তাৰিখৰ পৰা নৱেম্বৰৰ 23 তাৰিখলৈকে যুদ্ধ, সেই যুদ্ধত ৰাষ্ট্ৰসংঘৰ প্ৰায় 108 জন লোকৰ মৃত্যু হৈছিল। ৰাষ্ট্ৰসংঘৰ যিসকল লোক কৰ্মৰত হৈ আছিলে লোকসকলক সাহাৰ্য প্ৰদান কৰাৰ কামত, বিভিন্ন সময়ত গাজাৰ লোকসকলক সাহাৰ্য প্ৰদান কৰাৰ কামত, সেইসকলৰো 108 জন লোকৰ মৃত্যু হৈছিলে। আৰু যি আক্ৰমণ ইজৰাইলে আৰম্ভ কৰিছে, পূৰ্ণ পৰ্যায়ৰ আক্ৰমণ আৰম্ভ কৰিছে, আৰু ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে মছাদকটো নিৰ্দেশ দিছে আৰু ইজৰাইলী সেনাবাহিনীকো নিৰ্দেশ দিছে নিখুঁত আক্ৰমণ কৰিবলৈ, প্ৰিচিছন এটেক কৰিবলৈ, যাতে যিসমূহ নিৰপৰাধী লোক তেওঁলোকৰ মৃত্যু নহয়, কোলেটেৰেল ডেমেজ নহয়, মূলতঃ হামাছৰ যি শিবিৰ ধ্বংস হয়, হামাছৰ সদস্যৰ মৃত্যু হয় বা হামাছৰ যি নেতৃত্বৰ মৃত্যু হয়। পৃথিৱীৰ বহুকেইখন দেশে, পশ্চিমীয়া দেশেও লাষ্টিং ছিজফায়াৰ বা যুদ্ধবিৰতি সময়সীমা বৃদ্ধি কৰাৰ পোষকতা কৰিছিল বা অনিৰ্দিষ্টকাললৈকে যুদ্ধবিৰতি
আগবঢ়াই লৈ যোৱাৰ পোষকতা কৰিছিল কিন্তু সেয়া সম্ভৱ হৈ নুঠিল। মার্কিন যুক্তরাষ্ট্রও পোষকতা কৰিছিল কিন্তু সেয়া সম্ভৱ হৈ নুঠিল। এণ্টনি ব্লিংকেন উপস্থিত হৈছিল ইজৰাইলত যুদ্ধবিৰতি সম্প্ৰসাৰ কৰিবলৈ কিন্তু তেওঁৰ কথা বা মার্কিন যুক্তরাষ্ট্রৰ কথা এই মুহূৰ্তত ইজৰাইলে নুশুনিলে। ইজৰাইলে আক্ৰমণ পুনৰ আৰম্ভ কৰিলে। এইবাৰ তেওঁলোকে পণ লৈছে হামাছক নিঃশেষ কেৱল গাজাতে নকৰে, হামাছৰ যত অৱস্থিতি আছে বিশ্বৰ নানান দেশত সেই দেশসমূহৰ হামাছৰ শিবিৰসমূহ, হামাছৰ কাৰ্যালয়সমূহ, হামাছৰ নেতাসকলকো নিঃশেষ কৰা, নিচিহ্ন কৰাৰ পৰিকল্পনা এইবাৰ কিন্তু ইজৰাইলে কৰিছে। ৰাষ্ট্ৰসংঘৰ মুৰব্বী এণ্টনিঅ' গুটেৰেছ তেওঁ কৈছে যে ইয়াৰ পৰিণাম ভয়াৱহ হ'ব, ইয়াৰ পৰিণাম ভয়াৱহ হ'ব। ৰাষ্ট্ৰসংঘই পোষকতা কৰিছে যুদ্ধ বিৰতিৰ, দীঘলীয়া যুদ্ধ বিৰতিৰ, কিন্তু ৰাষ্ট্ৰসংঘকো যেন ভ্ৰূক্ষেপ এই মুহূৰ্তত কৰা নাই ইজৰাইলে। তেওঁলোকে মাথো কৈ আছে চৰ্ত উলংঘন কৰিছে হামাছে আৰু যাৰ পৰিপ্ৰেক্ষিতত ইজৰাইলে পুনৰ আক্ৰমণ কৰিছে। ইৰাণে কৈছে পৰিণাম ভয়াৱহ হ'ব, ইৰাণেও পৰিণাম ভয়াৱহ বুলি কৈছে কিন্তু মধ্যপ্ৰাচ্যৰ দেশসমূহে বিভিন্ন সময়ত বিভিন্ন মন্তব্য কৰি আছে কিন্তু যুদ্ধখনৰ সৈতে মধ্যপ্ৰাচ্যৰ কোনো এখন দেশ প্ৰত্যক্ষভাৱে জড়িত হৈ পৰা নাই। যুদ্ধবিৰতিৰ যি মধ্যস্থতা কৰিছিল একাধিক দেশে, মার্কিন যুক্তরাষ্ট্রৰ দোহাই অর্থাৎ কাটাৰে, আৰু এতিয়া কাটাৰত যি অৱস্থিতি হামাছৰ, সেই অৱস্থিতিকো লক্ষ্য কৰাৰ পৰিকল্পনা ইজৰাইলে কৰা পৰিলক্ষিত হৈছে বা সংবাদ পত্ৰত সেই ধৰণে প্ৰকাশ পাইছে। এতিয়া যুদ্ধবিৰতি যি সাতদিনৰ কাৰণে হৈছিল সেই যুদ্ধবিৰতিত ইজৰাইলে ঘূৰাই দিলে, হস্তান্তৰ কৰিলে 240 বন্দী পেলেষ্টাইনিক, অৰ্থাৎ এই 240 লোক যোৱা 1 বছৰ ধৰি ইজৰাইলৰ জেলত বন্দী হৈ আছিলে, হামাছে ৰিলিজ কৰিলে, মুকলি কৰিলে 110 পণবন্দী, 110 বন্দী লোকক, যিসকলক 7 অক্টোবৰ তাৰিখে আকস্মিক হামাছে আক্ৰমণ কৰাৰ পিছত বন্দী কৰি হামাছলৈ গাজালৈ লৈ আহিছিল, সেইসকলক মুকলি কৰি দিয়া হ'ল। 110 ভিতৰত 80 ইজৰাইলী আৰু বাকীসকল বিশ্বৰ বিভিন্ন দেশৰ নাগৰিক, থাইলেণ্ডৰ নাগৰিক আছে, ফিলিপিনছৰ নাগৰিক আছে, মার্কিন যুক্তরাষ্ট্রৰ নাগৰিক আছে, ইত্যাদি ইত্যাদি। আৰু এগৰাকী সকলোতকৈ কম বয়সীয়া যিগৰাকী যি বন্দী আছিলে, এটি কণমানি শিশু, নৱজাতক শিশু, মাত্ৰ 10 মাহ হৈছিল, সেই শিশুটিৰ মৃত্যু হোৱাৰ বিভিন্ন সময়ত খবৰ আহিছে কিন্তু দুয়োপক্ষই এই কথা এতিয়ালৈকেও কনফাৰ্ম কৰা পৰিলক্ষিত হোৱা নাই। এয়া আছিল যুদ্ধৰ বতৰা। গতিকে যুদ্ধবিৰতিৰ সাময়িকভাৱে যি যুদ্ধবিৰতি ঘোষণা কৰা হ'ল, এই ঘোষণাৰ পিছত গাজাবাসীয়ে কিছু সকাহ পাইছিল। 200 ট্ৰাক সাহায্য সামগ্ৰী লৈ গাজাত প্ৰৱেশ কৰিছিল কিন্তু এতিয়া পুনৰ যুদ্ধ আৰম্ভ হৈছে। এইবাৰ কিন্তু যুদ্ধ কিমান তীব্ৰতৰ হয় তাৰ কোনো নিশ্চয়তা নাই। এইবাৰ পুনৰবাৰ যুদ্ধবিৰতিৰ কিন্তু অৱকাশ কম। এবাৰ যুদ্ধবিৰতি কেনেবাকৈ হ'ল আৰু সেই যুদ্ধবিৰতিত এটা পক্ষই কয় শেষৰ দিনটোত, শেষৰ কেইটা দিনত এটা পক্ষই কয় আনটো পক্ষই চৰ্ত মনা নাই বুলি, আৰু আনটো পক্ষই কয় ইটো পক্ষই চৰ্ত মনা নাই বুলি। গতিকে দুয়োটা পক্ষই আনটো পক্ষক অভিযোগ উত্থাপন কৰি পুনৰ যুদ্ধ আৰম্ভ কৰিছে। এই যুদ্ধৰ অন্ত ক'ত কিন্তু ইয়াৰ কোনো নিশ্চয়তা নাই। প্ৰিয় দৰ্শক, এই বাতৰি আজি শিৰোনাম দখল কৰিছে কাৰণে আমি বিশ্লেষণ কৰাৰ অৱকাশ পালোঁ। আপোনালোকেও মন্তব্য কৰিব আৰু যুদ্ধৰ, ইজৰাইল হামাছৰ যুদ্ধৰ সকলো বাতৰিৰ কাৰণে চাই থাকিব News18 অসম নৰ্থ ইষ্ট ইউটিউব, আমাৰ ইউটিউব হেণ্ডেল আৰু ফেচবুক চেনেলৰ যোগেদি, ফেচবুক পেজ আৰু ইউটিউব চেনেলৰ যোগেদি সংযুক্ত হ'ব পাৰিব আৰু মন্তব্য কৰিব পাৰিব। চাই থাকিব News18 অসম নৰ্থ ইষ্ট। ধন্যবাদ।